আমি আলোচনা করব হলো একবার শুদ্ধ শ্রেণীর বিজ্ঞানের তৃতীয় অধ্যায়ের ধাতু আর ধাতুবিদ্যা, মেটালস অ্যান্ড নন মেটালস বিষয়ে। ধাতু আর ধাতুবিদ্যা, ধাতু ন কি? আমি বেরবন্দা তার ঘরের চালিত লগুয়া টিন গজাল আদি ধাতুরে গঠিত, আমার বিদ্যুৎ পরিবাহী তারবিলাক ধাতুরে গঠিত, কলমৰ যিডাল নিব থাকে কলমৰ এই নিবডাল, এই নিবডালো কি ধাতুর পদার্থরে গঠিত। ইয়ার উপরি এই কাগজ কাগজ খিলা ইয়াত লিখা চিয়াহী এইটো, হয়নে? আমি যিমান দৈনন্দিন যিমান ব্যৱহাৰ কৰোঁ আটাইবোৰে কি ধাতু নাইবা অধাতু নাইবা ধাতু আৰু অধাতুৰ সংমিশ্ৰণৰ দ্বাৰা গঠিত। এই আমি ব্যৱহাৰ্য আটাইবোৰ বস্তু যে ধাতু আৰু অধাতুৰ সংমিশ্ৰণেৰে গঠিত হৈছে, আমি খোৱা বস্তুবিলাকৰো ধাতু অধাতুৰ সংমিশ্ৰণেৰে গঠিত হৈছে, গতিকে সেয়াই আমি ধাতু আৰু অধাতুৰ বৈশিষ্ট্যবিলাক বা ধৰ্মবিলাক ভালদৰে জানি লৈ ইহঁতে কেনেকৈ এই যজ্ঞবিলাক গঠন কৰে তেতিয়াহে আমি এইবিলাক ভালদৰে শিকিব পাৰিম। গতিকে আমি এই পাঠটোত আমি আলোচনা কৰিবলৈ যোৱাৰ আগতে আমি আগৰ শ্ৰেণীবিলাকত ধাতু আৰু অধাতুৰ কিছুমান ধৰ্ম বিষয়ে পঢ়ি আহিছিলোঁ। ধাতু আৰু অধাতুৰ এই ধৰ্ম বিষয়বিলাকৰ বিষয়ে আমি আগতে চকু ফুৰাই লওঁ। প্ৰথমতে আছে কি ধাতু আৰু অধাতুৰ ভৌতিক ধৰ্মৰ পাৰ্থক্য, এই দুটাৰ তুলনামূলক অধ্যয়নটো আমি আগবঢ়াই দিছোঁ। ধাতুবোৰ সাধাৰণতে গোটা গোটা অৱস্থাত থাকে, মানে গোটা গোটা হৈ থাকে, গোট মাৰি থাকে। অধাতুবোৰ একমাত্ৰ পাৰা কি হয় তৰল অৱস্থাত থাকে। পাৰাৰ বাহিৰে আটাইবোৰ ধাতু গোটা অৱস্থাত পাওঁ, একমাত্ৰ পাৰা তৰল ধাতু। অধাতুবোৰ গোটা গোটা অৱস্থাতো থাকে, যেনে আয়ডিন গোটা অৱস্থাত, তৰল অৱস্থাত থাকে ব্ৰমিন, গেছীয় অৱস্থাত হাইড্ৰজেন অক্সিজেন, মানে অধাতুবোৰ গোটা তৰল আৰু গেছীয় এই তিনিওটা অৱস্থাত আমি পাওঁ। ধাতুবোৰ সাধাৰণতে কঠিন, ধাতুবোৰ সাধাৰণতে টান হয়, ইহঁতক আমি ভাঙিব বা সহজতে ছিঙিব নোৱাৰি। লিথিয়াম ছোডিয়াম পটেছিয়াম মানে প্ৰথমটো বৰ্গৰ যিটো খাৰ ধাতু বুলি কোৱা হয় প্ৰথমটো বৰ্গ, এইটো আমি পঞ্চম পাঠত ভালদৰে অধ্যয়ন কৰিম। মানে প্ৰথমটো বৰ্গ কিয় কৈছোঁ, পঞ্চম পাঠত আমি পাম এই এই বৰ্গৰ ধাতুবিলাক আমি অতি কোমল, মানে ইমানেই কোমল যে সিহঁতক আমি সাধাৰণ কটাৰীৰে কি কৰি দিব পাৰোঁ, কাটি দিব পাৰোঁ। বাকী আটাইবোৰ ধাতু সাধাৰণতে কঠিন, ইহঁতক গোটা অৱস্থাত থাকে যদিও কোমল হয়। অধাতুবোৰ সাধাৰণতে ভংগুৰ, অধাতুবিলাক মানে তৰল আৰু গেছীয়ত আছে যিবিলাক গোটা আছে সেইবিলাকো কি হৈ যায় অলপতে ভাঙি যায়। কিন্তু কাৰ্বনৰ বহুৰূপ হীৰা অতি কঠিন, হীৰাৰ বিষয়ে নিশ্চয় পঢ়িছা, হীৰাবিলাক অতি কঠিন পদাৰ্থ, মানে এইবিলাক অতি টান হীৰাবিলাক। তাৰপিছত আমি যাওঁ ধাতুবিলাকৰ, ধাতুবোৰত ধাতৱ দ্যুতি আছে। ধাতৱ দ্যুতি মানে কি কথাটো, ধাতুৰ উজ্জ্বলতা আছে। আমি যদি ধাতুবিলাক এনেই উজ্জ্বল দেখা নাপালোঁ, আটাইবোৰ ধাতু যেতিয়া আমি বালিয়া কাগজেৰে ঘঁহি চাফা কৰি দিম তেতিয়াহ'লে আমি যিকোনো ধাতুৰে উজ্জ্বলতা আমি দেখিবলৈ পাম। অধাতু অনুজ্জ্বল, অধাতুবিলাকৰ উজ্জ্বলতা নাই, ইহঁত মানে ইহঁতৰ উজ্জ্বলতা নাই যদিও একমাত্ৰ আয়ডিনৰ উজ্জ্বলতা আছে, আয়ডিনৰ উজ্জ্বলতা আছে। ধাতুবোৰ ঘাতহনীয়, ঘাতহনীয় মানে কি, ধাতুবিলাক পিটি পিটি অতি পাতল পাতত পৰিণত কৰিব পাৰি, যেনে অলপ আগতে গৈছিলোঁ আমাৰ ঘৰৰ চালিত লগোৱা টিনবিলাক, টিনপাতবিলাক পাতল পাত, হয়নে নহয়? তাৰমানে আমি আৰু ইয়াতকৈও পাতল পাতত পৰিণত কৰিব পাৰি। এই এই ধৰ্মটোৰ ধাতুৰ এই ধৰ্মটো হৈছে ঘাতহনীয়, ধাতুবোৰ ঘাতহনীয় নহয়, ইহঁতক পিটিলে চেপেটা কৰিব খুজিলে ইহঁতে ভাঙিয়ে যাব। ধাতুবোৰ নমনীয়, ধাতুবিলাক নমনীয়, নমনীয় গুণটোৰ দ্বাৰা কথাটো কি বুজিছে, ধাতুবিলাক টানি অতি দীঘল তাঁৰত আমি কি কৰিব পাৰোঁ, পৰিণত কৰিব পাৰোঁ, নমনীয়। এই এই গুণটো হৈছে মানে আমি যিটো বিদ্যুৎ পৰিৱেশী এলুমিনিয়ামৰ তাঁৰ বা কপাৰৰ তাঁৰ ব্যৱহাৰ কৰে, এইবিলাক অতি দীঘল তাঁৰ আৰু খুব মিহিও হয়। 1 গ্ৰাম সোণৰ পৰা প্ৰায় আমি 2 কিলোমিটাৰ দৈৰ্ঘ্যৰ তাঁৰ সাজিব পাৰি। তে ইয়াৰ পৰা অনুমান কৰাচোন ধাতুৰ কিমান নমনীয় হয়। তো অধাতুবোৰ নমনীয় নহয়। ধাতুবোৰৰ নিনাদ গুণ আছে, স্কুলত যিটো বেল বজায় ঘণ্টা, হয়নে নহয়? এইটো হৈছে এই টিংকে যে শব্দটো হয় এই শব্দটো হৈছে নিনাদী গুণ। ধাতুবিলাক অন্য বস্তুত আঘাতপ্ৰাপ্ত হ'লে তেতিয়াহ'লে ই টিং টিংকৈ শব্দ কৰি উঠে, এইটো হৈছে ধাতুৰ নিনাদী গুণ। অধাতুৰ এই গুণটো নাই। তাৰপিছত ধাতুবিলাকৰ গলনাংকৰ উত্তলংক অতি উচ্চ, মানে ইহঁতৰ গলাব গ'লে বহুত গৰম কৰিব লাগে, বহুত ডিগ্ৰী চেলচিয়াছলৈ উত্তাপিত কৰিব লাগে, উত্তলাংকও মানে বহুত বেছি। অধাতুৰ গলনাংকৰ উত্তলাংক তুলনামূলকভাৱে ধাতুতকৈ বহুত কম হয়।
ধাতু বিলাক তাপ আৰু বিদ্যুতৰ সুপৰিবেহী। আমি ৰন্ধন ৰান্ধনিকৰত ব্যৱহাৰ কৰা এলুমিনিয়ামৰ পাত্ৰ, কপাৰৰ পাত্ৰ এইবিলাক তাপৰ সুপৰিবেহী হয়, আৰু এই এলুমিনিয়ামৰ তাৰ কপাৰৰ তাঁৰ এইবিলাক বিদ্যুতৰো সুপৰিবেহী হয়। এইবিলাক আমি বিদ্যুতৰ সুপৰিবেহী হোৱাৰ বাবে আমি কি বিদ্যুত পৰিবেহী তাঁৰ হিচাপে আমি ব্যৱহাৰ কৰোঁ। ধাতুবিলাক সাধাৰণতে বিদ্যুতৰ পৰিবেহী, অধাতুবোৰ তাপ আৰু বিদ্যুতৰ অপৰিবেহী যদিও কাৰ্বনৰ বহুৰূপ অৱস্থা গ্ৰেফাইটে কি কৰে বিদ্যুতৰ পৰিবহণ কৰে। গ্ৰেফাইটৰ অপ মানে কাৰ্বনৰ বহুৰূপ গ্ৰেফাইটে কি কৰে বিদ্যুৎ পৰিবহণ। আমি ধাতুৰ ৰাসায়নিক ধৰ্মৰ বিষয়ে আলোচনা কৰিবলৈ যোৱাৰ আগতে নৱম শ্ৰেণীত শ্ৰেণীৰ পৰমাণুৰ গঠন 51 নম্বৰ পৃষ্ঠাৰ তালিকা 4.1ৰ বিভিন্ন চলত ইলেক্ট্ৰনৰ বণ্টন সহ প্ৰথম 18টা পৰমাণুৰ সংযুতি। প্ৰথম 18টাৰ ইয়াত দিছে, এই 18টাৰ পৰা আমি তুলনামূলক এটা ধাৰণা লৈ ল'ম। এই ধাৰণাটো আমাৰ কিয় ল'ব লগা হৈছে, যেতিয়া যৌগ গঠন কৰিব, যৌগ গঠন কৰোঁতে কি হয় আমি জানো, যুজ্যতাৰ কথা জানো, পৰমাণু এটাৰ বহিৰতম কক্ষটো সদায় 8টা ইলেক্ট্ৰনেৰে পূৰ্ণ হৈ থাকিব লাগিব, যাক অষ্টক বুলি কোৱা হয়। এই 8টা ইলেক্ট্ৰনেৰে পূৰ্ণ হৈ থাকিলেহে পৰমাণুটো সুস্থিৰ হৈ থাকিব। যেতিয়ালৈকে পৰমাণুৰ বহিৰতম কক্ষটো 8টা ইলেক্ট্ৰনেৰে পূৰ্ণ নহ'ব তেতিয়ালৈকে পৰমাণুটো সুস্থিৰ হ'ব নোৱাৰে। এতিয়া আমি এই তালিকাৰ পৰা ইলেক্ট্ৰনৰ বণ্টনৰ বিষয়ে দিছে, কোনটো চলাত কিমান আছে, হাইড্ৰজেন আৰু হিলিয়াম গেছীয় 1, 2 আছে, হয়নে, লিথিয়াম ধাতু এটা, লিথিয়াম বেৰেলিয়ামটো ধাতু দুটা আছে, বৰণৰ 3টা আছে, বৰণ হৈছে ধাতুকল্প, কাৰ্বন অধাতু 4টা আছে, নাইট্ৰজেন অধাতু 5টা আছে, অক্সিজেন অধাতু 6টা, ফ্লুৰিন অধাতু 7টা আছে, নিয়ন ধাতু 8টা আছে, ছডিয়াম ধাতু 1টা আছে বহিৰতম কক্ষত, মেগনেচিয়ামৰ 2টা ধাতু, এলুমিনিয়াম ধাতু 3টা আছে, চিলিকন অধাতু ধাতুকল্প 4টা আছে, ফসফরাস অধাতু 5টা, সালফার অধাতু 6টা, ক্লোরিন অধাতু 7টা, আর্গন অধাতু 8টা। ইয়ারপর আমি দেখিলো যে ধাতুবিলাকৰ বহিৰতম কক্ষত 1-3টা ইলেক্ট্রন থাকে, যিটো মানে হাইড্রোজেন আৰু হিলিয়ামক বাদ দি বাকি 8টা ধাতুৰ ক্ষেত্ৰত আমি দেখা পাইছো কি 1-3টা ইলেক্ট্রন আছে, ধাতুকল্পবিলাকৰ 4টা আৰু অধাতুবিলাকৰ 5-8টাকৈ ইলেক্ট্রন থাকে। এতিয়া বহিঃকক্ষৰ অষ্টক সম্পন্ন কৰিবলৈ যাওঁতে লিথিয়ামৰ কথা লৈ যাওঁ, ই অষ্টক সম্পূৰ্ণ কৰিবলৈ হ'লে আনৰ পৰা আৰু 8টা ইলেক্ট্ৰন ল'ব লাগিব, যিটো সম্ভৱ হয় সেয়ে ই 1টা ইলেক্ট্ৰন এৰি দিয়ে। সেইকাৰণে ধাতুবিলাকৰ বহিৰতম কক্ষত 1-3টালৈকে ইলেক্ট্ৰন থাকে, ইহঁতে অষ্টক সম্পন্ন কৰিবলৈ হ'লে আনৰ পৰা 5টালৈকে ইলেক্ট্ৰন গ্ৰহণ কৰিব লাগে, 5টালৈকে ইলেক্ট্ৰন গ্ৰহণ কৰি এটাতে 5টা বা তাতকৈ বেছি ইলেক্ট্ৰন গ্ৰহণ কৰিব লাগে, যিটো পৰমাণু এটাৰ কাৰণে অসম্ভৱ হয়। সেয়ে ইহঁতে কি কৰে বহিৰতম কক্ষত থকা ইলেক্ট্ৰনবোৰ এৰি দিয়ে, আনহাতে অধাতুবোৰৰ 3ৰ পৰা 3টা বা 2টা বা 1টা ইলেক্ট্ৰন আনৰ পৰা গ্ৰহণ কৰিব লগা হয়। সেয়ে ইহঁতে আনৰ পৰা এই 3টা বা 2টা বা 1টা ইলেক্ট্ৰন সহজে গ্ৰহণ কৰিব পাৰে। এতিয়া ধাতু আৰু অধাতুৰ ৰাসায়নিক ধৰ্মৰ ওপৰত প্ৰথমটো আলোচনা আমাৰ ইয়াত হ'ব। ধাতুৱে কি কৰে ইলেক্ট্ৰন, ধাতুৱে ইলেক্ট্ৰন এৰি দি কেটায়ন গঠন কৰে, ইহঁত বিদ্যুৎ ধনাত্মক মৌল, ধাতুবোৰক বিদ্যুৎ ধনাত্মক মৌল বুলি কোৱা হয়। অধাতুৱে ইলেক্ট্ৰন গ্ৰহণ কৰি এনায়ন গঠন কৰে, ইহঁত বিদ্যুৎ ঋণাত্মক মৌল। ধাতুৱে ক্ষাৰকীয় অক্সাইড গঠন কৰে, ধাতুৱে বায়ুৰ অক্সিজেনৰ সৈতে লগ লাগি কি কৰে ক্ষাৰকীয় অক্সাইড গঠন কৰে, ধাতুৱে বায়ুৰ অক্সিজেনৰ সৈতে লগ লাগি ক্ষাৰকীয় অক্সাইড গঠন কৰে, অধাতুৱে বায়ুৰ অক্সিজেনৰ সৈতে লগ লাগি আম্লিক অক্সাইড গঠন কৰে, ধাতুৱে প্ৰতিস্থাপন বিক্ৰিয়া দেখুৱায়, অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া দেখুৱায়, কিন্তু অধাতুৱে অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া নেদেখুৱায়। ধাতুৱে অধাতুৰ লগত বিক্ৰিয়া কৰি যৌগ গঠন কৰে, ধাতুৱে অধাতুৰ লগত যৌগ গঠন কৰে, কেতিয়াও ধাতু আৰু এটা ধাতুৰ লগত লগ হৈ যৌগ গঠন নকৰে, ধাতুৱে অধাতুৰ লগতহে যৌগ গঠন কৰে, এটা ধাতুৱে আন এটা ধাতুৰ লগত বিক্ৰিয়াত অংশগ্ৰহণ নকৰে। অধাতুৱে ধাতুৰ লগতো বিক্ৰিয়া কৰে, অধাতুৰ লগতো, অধাতু এটা অধাতুৱে আন এটা অধাতুৰ লগতো লগ লাগি যৌগ গঠন কৰি থাকিব পাৰে। ভিডিঅ'টো চাই যদি তোমালোকে উপকৃত হৈছা বুলি ভাবিছা তেন্তে তোমালোকে ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা।
যাতে আনে উপকৃত হব পারে, যিমান পারা সিমান যিমান পারা সিমান শেয়ার করিবা। তোমালোকে লগতে বেলটো বজাই দিবা যাতে সদায় নতুন নতুন ভিডিওর আপডেট খিনি তোমালোকে লগে লগে পাব পারা।